বিশ্ব ক্ৰিকেট প্ৰেমীক সৌখাগৰত পেলাই গুচি গ'ল এণ্ড্ৰু ছাইমণ্ডছ। অষ্ট্ৰেলিয়াত এক পথ দুৰ্ঘটনাত শোকাবহ মৃত্যু প্ৰাক্তন ক্ৰিকেটাৰগৰাকীৰ। শনিবাৰে নিশা নিজে চলাই অহা গাড়ী পতিত হয় দুৰ্ঘটনাত। এসময়ৰ দুৰ্দান্ত অলৰাউণ্ডাৰগৰাকীৰ মৃত্যুত বিশ্বজুৰি শোকৰ ছাঁ। ক্ৰিকেট খেলি থকাৰ সময়ত বিশ্বৰ অন্যতম দুৰ্ধৰ্ষ অলৰাউণ্ডাৰ হিচাপে চিহ্নিত হৈছিল অষ্ট্ৰেলিয়ান ক্ৰিকেটাৰ এণ্ড্ৰু ছাইমণ্ডছ। বিস্ফোৰক বেটিঙেৰে তেওঁ সমীহ আদায় কৰিবলৈ সক্ষম হৈছিল বিশ্বত্ৰাস বলাৰসকলৰ। বিশেষকৈ এদিনীয়া ক্ৰিকেটত মাৰমুখী বেটিঙেৰে জিলিকি উঠিছিল এই খেলুৱৈগৰাকী। শনিবাৰে নিশা অষ্ট্ৰেলিয়াৰ কুইন্সলেণ্ডৰ টাউনছভিলেত নিজে চলাই অহা গাড়ীখন দুৰ্ঘটনাত পতিত হৈ কেইবালতি খাই পৰে, ফলত নিজে চলাই অহা গাড়ীখনৰ ভিতৰতেই আঘাতপ্ৰাপ্ত হৈ এণ্ড্ৰু ছাইমণ্ডছৰ মৃত্যু হয়। চলিত বৰ্ষত আকস্মিক বিয়োগ হোৱা তৃতীয়গৰাকী অষ্ট্ৰেলিয়ান খেলুৱৈ ছাইমণ্ডছ। চলিত বৰ্ষতে শ্বেন ৱাৰ্ন, ৰডনি মাৰ্চৰ অকাল মৃত্যু ঘটিছিল হৃদৰোগত। ক্ৰিকেটৰ জীৱনত কেইবাবাৰো অনুশাসনমূলক ব্যৱস্থাৰ সন্মুখীন হোৱা এণ্ড্ৰু ছাইমণ্ডছে এদিনীয়া ক্ৰিকেটত বহু অভিলেখ সৃষ্টি কৰি থৈ গৈছে। 198খন এদিনীয়াত 6টা শতক, 30টা অৰ্ধশতকেৰে 5,088 ৰাণ সংগ্ৰহ, 130টা উইকেট দখল কৰিছিল এণ্ড্ৰু ছাইমণ্ডছে। অকাল বিয়োগ হোৱা এণ্ড্ৰু ছাইমণ্ডছৰ মৃত্যুত শোক প্ৰকাশ কৰিছে ক্ৰিকেট বিশ্বই। তেওঁ খেলা সময়ৰ সতীৰ্থ খেলুৱৈ, ক্ৰিকেট অষ্ট্ৰেলিয়াৰ অধিনায়ক এলান বৰ্ডাৰ, ৰিকি পণ্টিং আদিও শ্ৰদ্ধা যাচিছে প্ৰয়াত ক্ৰিকেটাৰগৰাকীলৈ। এসময়ত ছাইমণ্ডছৰে বিবাদৰ সূত্ৰপাত হোৱা হৰভজন সিঙেও ক্ৰিকেটাৰজনৰ বিয়োগত শোক প্ৰকাশ কৰি শোকসন্তপ্ত পৰিয়াললৈ জ্ঞাপন কৰিছে সমবেদনা। তেওঁ দুবাৰ বিশ্ব চেম্পিয়ন হোৱা অষ্ট্ৰেলিয়া ক্ৰিকেট দলৰ সদস্য আছিল। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।